লুইতৰ দুয়ো পাৰলৈ পুনৰ আহিছে বহাগ। বহাগক লৈ এতিয়া সীমাহীন ব্যস্ততা অসমীয়াৰ। বিহু নাচৰ কৰ্মশালাৰ পৰা তাঁতশাললৈ, তাঁতশালৰ পৰা আখললৈ ব্যস্ত প্ৰতিজন অসমীয়া। আনফালে হুঁচৰি দলসমূহৰো চলিছে অনুশীলন। এই পৰিৱেশ বিহপুৰীয়াৰ। ঘৰৰ সকলো কাম কাজ সামৰি মহিলাসকল ওলাই আহিছে বিহু নাচৰ অনুশীলনলৈ। চতৰ মাজভাগৰ পৰাই ৰঙালী বিহুক লৈ ব্যস্ত হৈ পৰে গ্ৰামাঞ্চলৰ চহা কৃষক ৰাইজ। বিহপুৰীয়াৰ বৰাইখনা গাঁৱৰ ঠেঙাল কছাৰী মহিলাসকলে এইদৰেই মহা ধুমধামেৰে ৰঙালী বিহুৰ বাবে চলাইছে প্ৰস্তুতি। নগাঁও জিলাৰ বৰহমপুৰ হালুৱা গাঁও মধ্য ইংৰাজী বিদ্যালয়ৰ চৌহদত বিহু নাচ আৰু ঢোল পাতনৰ কৰ্মশালা অংশগ্ৰহণ কৰিছে বৃহত্তৰ অঞ্চলটোৰ শিশু কিশোৰীসকলে। প্ৰশিক্ষণ দিছে প্ৰখ্যাত বিহুৱা তথা ঢোলৰ ওজা ৰাজু শইকীয়াই। ইফালে আহোম ৰাজত্বকালৰে পৰা ঢকুৱাখনাৰ চাৰিকৰীয়া নৈ পাৰৰ মহখুলি চাপৰিত অনুষ্ঠিত হৈ অহা ঢকুৱাখনাৰ একক আৰু অনন্য লোক উৎসৱ ফাট বিহু অহা 27, 28 আৰু 29 বহাগত অনুষ্ঠিত হ'ব। আৰু আজি ফাট বিহুৰ অস্থায়ী কাৰ্যালয়ত শুভাৰম্ভ কৰে ঢকুৱাখনাৰ জ্যেষ্ঠ নাগৰিক পূৰ্ণানন্দ গগৈয়ে। আৰু এই কাৰ্যালয়ৰ জৰিয়তে বিভিন্ন বিহুৱা বিষয়তী তথা অসমৰ ৰাইজৰ সহায় সহযোগিতাৰ বাবে বিভিন্ন যোগাযোগৰ উপৰিও আজি ফাট বিহুৰ শুভাৰম্ভণি ঘটিছে। শিৱসাগৰৰ লাগোৱাৰ গুমুঠাত অনুষ্ঠিত হৈছে 15-দিনীয়া বিহু নাচ ঢোল বাদনৰ কৰ্মশালা। একেদৰে মৰাণত অনুষ্ঠিত হৈছে লোকবাদ্য আৰু বিহু নাচৰ কৰ্মশালা। উপস্থিত থাকে কেবিনেট মন্ত্ৰী যোগেন মহন। এতিয়া প্ৰস্তুতি পৰ্ব বিহুৰ, আৰু এই সময়তে আমি বিশেষকৈ প্ৰশিক্ষণ লোৱা আমাৰ বিহুৱতীসকলক মৌ কুঁৱৰী আমি যাক সৰুৰ পৰাই তেওঁলোকক অভ্যাস কৰোৱা হৈছে, অৰ্থাৎ অসমীয়া কৃষ্টি সংস্কৃতিৰ পৰিচয় কৰোৱা হৈছে। ঢোল পেঁপা গগনা কি এইবিলাক সকলো দিশত যেতিয়া জাতীয় এইবিলাক সম্পদ হয়। ইফালে আৰম্ভ হৈছে বাদ্যযন্ত্ৰ নিৰ্মাণৰ কাম। এয়া বাইহেটা চাৰিআলিৰ দৃশ্য। বাইহেটা চাৰিআলিটো দেখা গ'ল বাদ্য নিৰ্মাতাসকলৰ ব্যস্ততা। দিন ৰাতি একাকাৰ কৰি নিৰ্মাণ কৰি আছে বিহু ঢোল। এইদৰে ৰাজ্যত ঢোলে ডগৰে গীতে মাতে এতিয়া ৰঙীন পৰিৱেশ। ব্যুৰ ৰিপৰ্ট DY365।